প্ৰথমে সকলোকে পুৱাৰ সম্ভাষণ জনালোঁ। লগতে আমাৰ গৃহিণীসকলৰ ৰাতিপুৱাৰ পৰা গধূলিলৈকে বহুতেই কাম থাকে। কামখিনি কোনো হিচাপো দিব নোৱাৰি, লগতে কোনো মূল্যও পোৱা নাযায়। তথাপিতো আমি গৃহিণীসকলে যেনেকেই নহওক ঘৰ এখন বান্ধি ৰাখিবৰ বাবে কিছুমান কাম নিজেই কৰি ভাল পাওঁ। লগতে অকণমান শ্বেয়াৰ কৰিব মন গ'ল আজি, যিহেতু পুৱাই পুৱাই কিছুমান কাপোৰ কানি ধোৱা পখলা থাকে। মই আকৌ মোৰ নিজৰ কাপোৰ কানিবিলাক নিজেই ধুইয়েই ভাল পাওঁ। ইতিমধ্যে দুগৰাকী আমাৰ কাম কৰা মানুহ আছে। হোটেল আছে যিহেতু মানুহ বহুত আছে, মহিলাও দুগৰাকী আছে। তেওঁলোকৰ ধোৱা পখলাখিনি মোৰ পচন্দ নহয়, খুব পাল মাৰি পেলাই ধুই থয়। পইচা দিয়ে কাপোৰ কানি ধুৱাওঁ, কিন্তু চাফা নহয়, চাবোন লাগি থাকে। মই সেইবিলাক ভাল নাপাওঁ। কামৰ কোনো সৰু বৰ নাই, মন পুতি কৰিব লাগে আৰু ধৰক অন্তৰ খুলি কৰিব লাগে। তেতিয়া যথেষ্ট মৰম সন্মান, লগতেতো নিজৰ যিটো প্ৰাপ্য সেইটো পাবই। এতিয়া মই ৰাতিপুৱা কামখিনি আজৰি কৰি বনাবলৈ লৈছোঁ এয়া কচ মাছ। যিহেতু লোকেল কচ মাছ কালিয়ে চাফা কৰি ধুই পখালি মই ফ্ৰিজত ভৰাই থৈছিলোঁ। এতিয়া অকণমান পানী দি ধুই ল'লোঁ। তথাপিতো বৰফে পূৰা ঢাক খাই আছে। যিয়ে নহওক তেলখিনি গৰম হোৱাৰ লগে লগে নহৰু পিঁয়াজ অলপ দি দিলোঁ। কমকৈ একদম হালকা ফুলকাকৈ ভাজি ল'লোঁ, একেবাৰে সামান্যহে ভাজিছোঁ। হালধি নিমখ জোখমতে আহি গ'ল। এয়া বিশেষ মই মছলা ব্যৱহাৰ নকৰোঁ। লগতে নেমু টেঙা কেইটামান গোটাই লৈছোঁ। এয়া চাওকচোন, 3টা নেমু টেঙা। আমাৰ মানুহজনে আকৌ এনেধৰণে পাতলাকৈ টেঙা জোল বনালে খুব ভাল পায়। ইতিমধ্যে নহৰু পিঁয়াজখিনি দি মই মাছখিনি অকণমান সময় ভাজি লৈ গৰম পানী যোগ কৰি দিলোঁ। অলপ বেছিকৈ দিছোঁ, যিহেতু মাছটো বহুত ডাঙৰ, সিজোতে যথেষ্ট সময় ল'ব। সেয়েহে খুব ধুনীয়াকৈ এতিয়া উতলি আছে। এনেকুৱাতে কেইটামান বস্তু যোগ কৰিব লাগিব। ভোল কেইটামান কাটি লৈছিলোঁ, লগতে নেমু টেঙাখিনি চেপি ল'লোঁ। 3টা লৈছিলোঁ, তাৰে 2টাহে দিলোঁ। এয়া খুব ধুনীয়াকৈ উতলি আছে, মাছ প্ৰায় সিজিছেই। এনেকুৱাতে মই কেইপিচমান ভোল, সৰু সৰু কোমলীয়া ভোল 3টামান কাটি এনেধৰণে দি দিছোঁ। মাছৰ লগতে যদি দিলোঁহেঁতেন ভোলকেইটা পানীকৃত হৈ গ'লহেঁতেন, একেবাৰে সিজি সিজি নাইকিয়া হ'লহেঁতেন। এতিয়া চাওকচোন, ভোলখিনি সিজিলে। এনেকুৱাতে মই যোগ কৰি দিলোঁ এইয়া নেমু টেঙাৰ ৰস। লোকেল মাছসমূহ এনেধৰণে পাতলাকৈ জোল বনাব লাগে, অলপ টেঙা দিব লাগে, বহুত ভাল লাগে। ইতিমধ্যে হৈ গ'ল মোৰ। এইফালে এতিয়া বনাবলৈ লৈছোঁ গাহৰি মাংস। এয়া হোটেলৰ ৰেচিপি। আলু পিঁয়াজ সকলোখিনি গোটাই লৈছোঁ, আদাও অকণমান ধুই লৈছোঁ। এইফালে মছলা আদা নহৰু জলকীয়া। কেৰাহী পাতি ল'লোঁ। এতিয়া কেৰাহী প্ৰায় শুকালেই। তেলখিনি অকণমান গৰম কৰি লৈছোঁ। তেল ইমান নিদিলেও হয়, কিন্তু পিঁয়াজখিনি ভাজিবৰ বাবেহে দিছোঁ, যিহেতু মাংসখিনি খুব তেলি। অলপ ভজা পাছতে যোগ কৰি দিলোঁ এয়া মাংস। 3 কিলো আছে ইয়াত। এই মাংসবিধ প্ৰায়ভাগ ময়ে বনাওঁ। সকলোৱে নাখায়, কিন্তু যিসকলে খায় তেওঁলোকে ভাল পায়, বহুত ভাল পায়। খুব চিম্পুল বনাওঁ, যিহেতু গাহৰি মাংসত বেছি ষ্টাইল দিব প্ৰয়োজন নাই, বেছিকৈ যি টি মছলা ব্যৱহাৰ নকৰিলেও হয়। এতিয়া 4-5 মিনিটমান এনেধৰণে ভাজি লওঁ। তাৰপাছতে আপোনালোকক দেখুৱাই আছোঁ। শেষলৈকে আপোনালোকে চাই থাকিব। লগতে আজি মোৰ ভিডিঅ'টো যদি ভাল লাগিলে অকণমান শ্বেয়াৰ কৰি দিব। নতুনকৈ চোৱাসকলে চেনেলটি ফ'ল' কৰি থ'ব। সুন্দৰ সুন্দৰ ভিডিঅ'সমূহ আপোনালোকে এনেধৰণে পাই থাকিব। গতিকে এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক জনাওঁ, যিবিলাক অঞ্চলত আমাৰ গছ গছনি কম আছে, সেইবিলাক অঞ্চলত আমাৰ এটা টীম আছে। আমি মাজে মাজে গৈ পেলাই তাত ধৰক গছপুলি ৰুই থৈ আহোঁ আৰু ডাঙৰ হোৱালৈকে অকণমান চোৱা চিতা কৰোঁ। কোনোবাই যদি গছপুলি দান কৰিব বিচাৰিছে, তেনেহ'লে 2টা 1টা 3টা 5টা যেইটা পাৰে দান কৰিব পাৰে। ইতিমধ্যে মাংসখিনি ৰং সলাই পেলালে, আদা নহৰু আহি গ'ল। লগে লগে ইয়াত আহিব আৰু কেইবাটাও বস্তু। সেইকেইটা হালধি নিমখ অলপ দিছিলোঁ, কম হোৱা যেন লাগিলে আকৌ দি দিলোঁ। এতিয়া 10 মিনিটমান এনেধৰণে ভাজি থাকিম। খুব তেল থকা মাংস, সেইবাবে সাৱধানে ভাজিবলগীয়া হৈছে। এতিয়া আলু যোগ কৰি দিলোঁ অকণমান সময় ভাজি লোৱাৰ পাছত। এতিয়া 10 মিনিট হৈয়ে গ'ল প্ৰায়, আৰু 10 মিনিট ভাজিব লাগিব, তেতিয়া সম্পূৰ্ণ সিজিবগৈ।
এয়া চাওকচোন ভাজি আছোঁ। কোনে কোনে গাহৰি মাংস খাই ভাল পায় জনাব দেই, আৰু বিশেষকৈ ফ'ল' এটা কৰি থ'ব। যিমান পাৰোঁ অৰ্থপূৰ্ণ ভিডিঅ' আপোনালোকলৈ শ্বেয়াৰ কৰিম, লগতে মোৰ কিছুমান কাম আপোনালোকৰ কেনেকুৱা লাগিছে সেইটোও জনাব। এয়া প্ৰায় 10 মিনিট হৈয়ে গৈছে। আটাইখিনি সময় মই কেমেৰাত বন্দী কৰা নাই। এয়া চাওকচোন হৈ গ'ল। আলুখিনিও সুন্দৰকৈ সিজিলে, মাংসও সিজিলে। এনেধৰণে ৰাখি থ'লোঁ, এনেধৰণে খাবলৈ বহুতেই সোৱাদ লাগে। যেই নহওক সকলোকে মৰম যাচিলোঁ, সকলোৱে ভালে থাকক। আজিলৈ আহিছোঁ, বাই বাই।